নমস্কাৰ ছাত্ৰ-ছাত্ৰীসকল, আজি সংখ্যা প্ৰণালী পাঠৰ 1.2 অনুশীলনীটো কৰিম। সংখ্যা প্ৰণালী পাঠৰ এই ভিডিঅ'টো চতুৰ্থ ভিডিঅ'। এই পাঠৰ আগত 3টা ভিডিঅ' দিয়া হৈছে। ডেছক্ৰিপশ্যনত সেই ভিডিঅ' 3টাৰ লিংক দিয়া আছে। তোমালোকে ইচ্ছা কৰিলে চাব পাৰিবা। এতিয়া অনুশীলনীটোৰ প্ৰথম প্ৰশ্নটো চোৱা। তলৰ উক্তিবিলাক সত্য নে অসত্য উল্লেখ কৰা। তোমাৰ উত্তৰৰ যথাৰ্থতা প্ৰতিপন্ন কৰা। উক্তিবিলাক সত্য নে অসত্য উল্লেখ কৰিব লাগে আৰু উক্তিটো সত্য হোৱাৰ কাৰণটো নাইবা অসত্য হোৱাৰ কাৰণটো উল্লেখ কৰিব লাগে। এতিয়া প্ৰথম উক্তিটো হ'ল প্ৰতিটো অপৰিমেয় সংখ্যাই এটা বাস্তৱ সংখ্যা। এই উক্তিটো সত্য, কাৰণ পৰিমেয় আৰু অপৰিমেয় সংখ্যাবিলাকক একেলগে বাস্তৱ সংখ্যা বুলি কোৱা হয়। বাস্তৱ সংখ্যা এটা হ'ল পৰিমেয় আৰু এটা হ'ল অপৰিমেয় সংখ্যা। এতিয়া তোমালোকে নিশ্চয় বুজিব পাৰিছা যে অপৰিমেয় সংখ্যাবিলাক বাস্তৱ সংখ্যাৰ অন্তৰ্গত। গতিকে প্ৰতিটো অপৰিমেয় সংখ্যাই এটা বাস্তৱ সংখ্যা হ'ব, অৰ্থাৎ এই উক্তিটো সত্য। এতিয়া দ্বিতীয় উক্তিটো চোৱা। সংখ্যা ৰেখাৰ প্ৰতিটো বিন্দুৱেই ৰোট এম আৰ্হিৰ, য'ত এম এটা স্বাভাৱিক সংখ্যা। এই উক্তিটো সত্য নহয়, অসত্য। এতিয়া এডাল সংখ্যা ৰেখা চোৱাচোন তোমালোকে। 0, 1, 2, 3, 4, 5, -1, -2, -3, -4, √4 = 2, 9, 16, 25, √9 = 3, √16 = 4, √25 = 5। এতিয়া এইবিলাক স্বাভাৱিক সংখ্যাৰ আমি বৰ্গমূলবিলাক আমি ইয়াত পাইছোঁ, এই সংখ্যা ৰেখাডালত পাইছোঁ। কিন্তু এই সংখ্যাবিলাক আমি কোনোবা এটা স্বাভাৱিক সংখ্যাৰ বৰ্গমূল স্বৰূপে আমি নাই পোৱা। এই বিন্দুটো সংখ্যা ৰেখাডালত আছে, এই বিন্দুটো সংখ্যা ৰেখাডালত আছে, কিন্তু কোনোবা এটা স্বাভাৱিক সংখ্যাৰ বৰ্গমূল হিচাপে আমি এই -2 বিন্দুটো কেতিয়াও নাপাওঁ, বা কোনোবা এটা স্বাভাৱিক সংখ্যাৰ বৰ্গমূল স্বৰূপে আমি -3 বিন্দুটো কেতিয়াও নাপাওঁ। গতিকে কোনো স্বাভাৱিক সংখ্যাৰ বৰ্গমূল ঋণাত্মক সংখ্যা হ'ব নোৱাৰে, আৰু সেয়েহে সংখ্যা ৰেখাৰ প্ৰতিটো বিন্দুৱে ৰোট এম আৰ্হিৰ, য'ত এম এটা স্বাভাৱিক সংখ্যা, এই উক্তিটো সত্য নহয়। ইয়াৰ পিছত তোমালোকে 3 নম্বৰটো চোৱা। প্ৰতিটো বাস্তৱ সংখ্যাই এটা অপৰিমেয় সংখ্যা। এই উক্তিটো সত্য নহয়, অসত্য। আমি প্ৰথম উক্তিটো আলোচনা কৰোঁতেই আমি এটা কথা কৈছোঁ যে পৰিমেয় আৰু অপৰিমেয় সংখ্যাবোৰক একেলগে বাস্তৱ সংখ্যা বুলি কোৱা হয়। বাস্তৱ সংখ্যাৰ ভাগ দুটা, এটা হ'ল পৰিমেয় সংখ্যা আৰু এটা হ'ল অপৰিমেয় সংখ্যা। এই অপৰিমেয় সংখ্যাবোৰ বাস্তৱ সংখ্যাৰ অন্তৰ্ভুক্ত, কিন্তু আটাইবোৰ বাস্তৱ সংখ্যা অপৰিমেয় সংখ্যাৰ অন্তৰ্ভুক্ত নহয়। যেনে 2, 3, 4 এইবিলাক হ'ল বাস্তৱ সংখ্যা। এই বাস্তৱ সংখ্যাবিলাক কিন্তু অপৰিমেয় নহয়। এই বাস্তৱ সংখ্যাবিলাক কি হ'ব? পৰিমেয় সংখ্যা। গতিকে এই উক্তিটো অসত্য, অৰ্থাৎ প্ৰতিটো বাস্তৱ সংখ্যাই এটা অপৰিমেয় সংখ্যা হ'ব নোৱাৰে। ইয়াত পৰিমেয় সংখ্যাও থাকিব, অপৰিমেয় সংখ্যাও থাকিব। বাস্তৱ সংখ্যা বুলি ক'লেই আমি কি বুজিম? যে সেই সংখ্যাৰ থোপটোত পৰিমেয়ও আছে, অপৰিমেয়ও আছে। এতিয়া আমাৰ 1 নম্বৰৰ এই 3টা উক্তি দিছিলে, এই উক্তি 3টা আমি ইতিমধ্যে আলোচনা কৰিলোঁ। ইয়াৰ পিছত আমি 2 নম্বৰ প্ৰশ্নটো কৰোঁ। 2 নম্বৰ প্ৰশ্নটো হ'ল, সকলো ধনাত্মক অখণ্ড সংখ্যাৰ বৰ্গমূল অপৰিমেয় নে? যদি নহয়, তেনেহ'লে এটা সংখ্যাৰ উদাহৰণ দিয়া যাৰ বৰ্গমূল এটা পৰিমেয় সংখ্যা। সকলো ধনাত্মক অখণ্ড সংখ্যাৰ বৰ্গমূল অপৰিমেয় নহয়। এতিয়া কেইটামান উদাহৰণৰ সহায়ত তোমালোকক বুজাই দিছোঁ। 1, 2, 3, 4, 5 এই সংখ্যাবিলাক ধনাত্মক অখণ্ড সংখ্যা।
এতিয়া এই সংখ্যাবিলাকৰ আমি বৰ্গমূলবিলাক লওঁ ৰুট 1 ইজ ইকুৱেল টু 1 এইটো পৰিমেয় সংখ্যা ৰুট 2 এটা অপৰিমেয় সংখ্যা ৰুট 3 এটা অপৰিমেয় সংখ্যা ৰুট 4 ইজ ইকুৱেল টু 2 এইটো এটা পৰিমেয় সংখ্যা ঠিক তেনেকৈ ৰুট 9 ইজ ইকুৱেল টু 3 ৰুট 16 ইজ ইকুৱেল টু 4 ৰুট 25 ইজ ইকুৱেল টু 5 ইয়াত কৈছে সকলো ধনাত্মক অখণ্ড সংখ্যাৰ বৰ্গমূল অপৰিমেয়নে আমি এই ধনাত্মক অখণ্ড সংখ্যাৰ বৰ্গমূলবিলাক আমি ইয়াত দেখালোঁ ইয়াত এইটো ধনাত্মক অখণ্ড সংখ্যাৰ বৰ্গমূলটো এটা পৰিমেয় সংখ্যা এইটো ধনাত্মক অখণ্ড সংখ্যাৰ বৰ্গমূল এইটো এটা পৰিমেয় সংখ্যা এইটো এটা পৰিমেয় সংখ্যা এইটো এটা পৰিমেয় এইটো এটা পৰিমেয় সংখ্যা এইবিলাক ধনাত্মক অখণ্ড সংখ্যাৰ বৰ্গমূলটো পৰিমেয় ইয়াৰ মাজৰ পৰা কিছুমান অপৰিমেয় আছে কিন্তু সকলোবিলাক ধনাত্মক অখণ্ড সংখ্যাৰ বৰ্গমূল অপৰিমেয় নহয় ইয়াত কৈছে যদি নহয় তেনেহলে এটা সংখ্যাৰ উদাহৰণ দিয়া যাৰ বৰ্গমূল এটা পৰিমেয় সংখ্যা ইয়াত মই কেইবাটা উদাহৰণ দিলো ৰুট 1 ইজ ইকুৱেল টু 1 ৰুট 4 ইজ ইকুৱেল টু 2 ৰুট 9 ইজ ইকুৱেল টু 3 ৰুট 16 ইজ ইকুৱেল টু 4 ৰুট 25 ইজ ইকুৱেল টু 5 ইয়াৰ পিছত 3 নম্বৰ প্ৰশ্নটো চোৱা 3 নম্বৰ প্ৰশ্নটো হ'ল সংখ্যা ৰেখাত কিদৰে ৰুট 5ক সূচিত কৰিব পাৰি দেখুওৱা এতিয়া আমি সংখ্যা ৰেখাত ৰুট 5ক সূচিত কৰিম প্ৰথমে আমি এডাল সংখ্যা ৰেখা অংকন কৰি লওঁ 0 1 2 3 -1 -2 -3 এইডাল হ'ল সংখ্যা ৰেখা ইয়াৰ 0 বুজোৱা বিন্দুটোক ওৰে সূচিত কৰিলোঁ আৰু 2 বুজোৱা বিন্দুটোক এমেৰে সূচিত কৰিলোঁ এতিয়া এম বিন্দুত এডাল লম্ব অংকন কৰোঁ ধৰা হ'ল এই লম্বডাল PM PM এনেদৰে অংকন কৰা হৈছে যাতে PMৰ দৈৰ্ঘ্য 1 একক হয় PM ইজ ইকুৱেল টু 1 একক PM ইজ ইকুৱেল টু 1 একক এতিয়া OP সংযোগ কৰি দিওঁ যেহেতু PM সংখ্যা ৰেখাডালৰ ওপৰত লম্ব গতিকে এই কোণটো হ'ব এক সমকোণ OMP এটা সমকোণী ত্ৰিভুজ হ'ব যাৰ অতিভুজ হ'ব OP তোমালোকে পাইথাগোৰাছৰ উপপাদ্যটো জানা পাইথাগোৰাছৰ উপপাদ্য মতে এটা সমকোণী ত্ৰিভুজৰ অতিভুজৰ বৰ্গ আন বাহু দুটাৰ বৰ্গৰ সমষ্টিৰ সমান গতিকে এই সমকোণী ত্ৰিভুজটোৰ ক্ষেত্ৰত OP হ'ল অতিভুজ গতিকে চোৱা OP স্কয়াৰ ইজ ইকুৱেল টু OM স্কয়াৰ প্লাছ PM স্কয়াৰ ইয়াত OM ৰ দৈৰ্ঘ্য হ'ল 2 একক OM ইজ ইকুৱেল টু 2 একক ইয়াৰ পৰা ইয়ালৈ 1 একক দূৰত্ব ইয়াৰ পৰা ইয়ালৈ 1 একক দূৰত্ব আৰু ইয়াৰ পৰা ইয়ালৈ হ'ল 2 একক দূৰত্ব এতিয়া OM স্কয়াৰ OM হ'ল 2 স্কয়াৰ প্লাছ PM স্কয়াৰ PM হ'ল 1 স্কয়াৰ ইজ ইকুৱেল টু 4 প্লাছ 1 ইজ ইকুৱেল টু 5 এতেকে OP ইজ ইকুৱেল টু ৰুট 5 এতিয়া OP ৰ দৈৰ্ঘ্য হ'ল ৰুট 5 এতিয়া এই O বিন্দুটোক কেন্দ্ৰ হিচাপে লৈ OP সমান ব্যাসাৰ্ধ লৈ আমি যদি এটা চাপ আকো তেন্তে সেই চাপটোৱে সংখ্যা ৰেখাডালক এটা বিন্দুত কাটিব ধৰা হ'ল এই চাপটোৱে সংখ্যা ৰেখাডালক Q বিন্দুত কাটিছে যেহেতু OP ৰ দৈৰ্ঘ্য ৰুট 5 গতিকে OQ ৰ দৈৰ্ঘ্য হ'ব ৰুট 5 OP ইজ ইকুৱেল টু OQ ইজ ইকুৱেল টু ৰুট 5 যেহেতু OQ ৰ দৈৰ্ঘ্য ৰুট 5 গতিকে Q বিন্দুটোৱে বুজাব ৰুট 5 এনেধৰণে সংখ্যা ৰেখাত ৰুট 5ৰ অৱস্থান নিৰূপণ কৰিব পাৰি এতিয়া আমি ৰুট 5ক সংখ্যা ৰেখাত উপস্থাপন কৰি দেখালোঁ ইয়াৰ পিছৰ প্ৰশ্নটো শ্ৰেণীকোঠাত কৰিবলগীয়া এটা কাৰ্য গতিকে সেই প্ৰশ্নটো নকৰোঁ আজি আমি 1.2 অনুশীলনীৰ 1 পৰা 3 নম্বৰ প্ৰশ্নলৈ সমাধান কৰিলোঁ আজিলৈ ইমানেই ধন্যবাদ